ভিউয়ার্স ওয়েলকাম টু ই ৰিক্সামেন চেনেল। আজি আমি আকৌ এটা শুভ খবৰ লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আজি আমাৰ আৰু এখন গাড়ী বিক্ৰী হৈছে। আমি দেখাই আছোঁ আমাৰ মৃদুল আছে, চিনি পায় আপোনালোকে সকলোৱে। মৃদুলে গাড়ীখন চি গ্ৰীণ কালাৰৰ গাড়ীখন এতিয়া ৰেডি কৰিছে তেখেতে গাড়ীখন ডেলিভাৰী দিবৰ কাৰণে। গাড়ীখন আমাৰ পৰা এজন কাষ্টমাৰে লৈছে। আমাৰ বিশ্বকৰ্মা পূজাৰ অফাৰ চলি আছিলে। অফাৰত তেখেতে কিছু ডিছকাউণ্ট পাইছে। আমাৰ ভিডিঅ' চাই তেখেতে গম পালে অফাৰটোৰ বিষয়ে। পাই লৈ তেখেতে আমাৰ ডিলাৰত আহি গাড়ী চাই অফাৰটোৰ বিষয়ে আলোচনা কৰি ভাল লাগিলে। গতিকে তেনেকুৱা অফাৰ তেখেতে কিনিছে। তেখেতে ডিছকাউণ্ট পাইছে প্ৰায় 10,000 15,000 মান তেখেতে ডিছকাউণ্ট পাইছে। বিশ্বকৰ্মা পূজাৰ এই স্পেচিয়েল অফাৰ চলি আছিলে। গতিকে আজি আমি গাড়ীখন তেখেতক সকলোখিনি বেংক ফাইনেন্সত তেখেতে গাড়ীখন লৈছে আমাৰ পৰা। তেখেতে 75,000 ডাউন পে'মেণ্ট দিছে আৰু 10,000 FD হ'ব, এনেকুৱা বেংকৰ এটা ছিষ্টেম থাকে। আৰু মান্থলি তেখেতৰ 3,500 মান টকা মান্থলি, 3,200 মান্থলি ইনষ্টলমেণ্ট তেখেতৰ এনেকুৱা আহিব। সেইটো অফাৰত তেখেতে গাড়ীখন লৈছে। গতিকে এতিয়া গাড়ীখন আমি ৰেডি কৰি আছোঁ। গতিকে ভিউৱাৰ্ছ আৰু আপোনালোকক আমি আমাৰ চেনেলৰ তৰফৰ পৰা ই ৰিক্সামেন তেজপুৰ আমাৰ চেনেলৰ নাম হয়। চেনেলটোৰ তৰফৰ পৰা বহুত ধন্যবাদ জনাইছোঁ। আপোনালোকে ভিউৱাৰ্ছে আপোনালোকে বহুত গাড়ীখন চাইছে, ভাল লাগিছে। আমাৰ ইয়াৰ গাড়ীৰ টায়াৰ দেখাইছোঁ। টায়াৰটো চাওক আপোনালোকে, MRF টায়াৰ লগোৱা আছে গাড়ীত। আৰু ফ্ৰণ্টত এইবিলাক ছেফ গাৰ্ড লগোৱা আছে, বৰ ধুনীয়াকৈ ছেফ গাৰ্ডবিলাক লগোৱা আছে গাড়ীখনত। মানে আন গাড়ীয়ে যাতে আহি আমাৰ গাড়ীত কেতিয়াবা যদি বাই চান্স কেতিয়াবা খুন্দাখুন্দিও লাগে তেতিয়াও আপোনালোকৰ কোনো অসুবিধা নহয়। মানে ছেফ গাৰ্ডবিলাকে ৰাখি দিয়ে, বহুত ষ্ট্ৰং ছেফ গাৰ্ড লগোৱা আছে। এলি ব্ৰেণ্ডৰ সেইটোৱে ভাল। গতিকে আপোনালোকৰ কেনেকুৱা বডিবিলাকো দেখিছে আপোনালোকে, বডিটো কাফি ষ্ট্ৰং বডি, এইবিলাক ষ্টেইনলেছ ষ্টীলবিলাকো কাফি ধুনীয়া কৰা হৈছে। পিছফালে LED ডিছপ্লে আছে, আপোনালোকে চাব পাৰিব। এয়া LED ডিছপ্লে। আমাৰ গাড়ীখন এতিয়া বিভিন্ন চাই থাকে। পিছফালে বুলেট গাৰ্ডো আছে, বাম্পাৰ গাৰ্ডৰ নিচিনা গাৰ্ড, বৰ ডাঙৰকৈ গাৰ্ড, ষ্ট্ৰং গাৰ্ড মানে লগোৱা আছে। বৰ মোটা হয়, এইবিলাক বৰ শক্তিশালী হয়। মানে পিছফালে কেতিয়াবা বেক কৰোঁতে গাড়ী ৱালত লাগি যায়। ৱালত লাগি গ'লে যাতে গাড়ীখনৰ ৰং চংবিলাক বেয়া নহয়, গাড়ীখনৰ বডিত স্ক্ৰেচ নপৰে, তাৰ কাৰণে এইবিলাক গাৰ্ড দিয়া আছে ধুনীয়াকৈ। আৰু পিছফালে লাইটবিলাকে চাইছে, আমাৰ চোৱা হৈছে। গাড়ী ফাইনেল ডেলিভাৰী দিয়াৰ আগত আমাৰ গাড়ীবিলাক চোৱা হয় ধুনীয়াকৈ। এবাৰ চব কাম ঠিক, লাইটবিলাক জ্বলিছে নাই, চব LED হয় এইবিলাক। পিছফালে দেখিছে ইয়াৰ LE 1000 SS আমাৰ মডেলটোৰ নাম হয়। এই মডেলটো ধুনীয়াকৈ ডিছপ্লে হৈ আছে। আগফালে আমি কাট আউট এটা উলিয়াই দিছোঁ, ভিতৰত LED দি। পিছফালে এইখিনি গাৰ্ডটো আপুনি দেখা পাইছে, বুলেট গাৰ্ড যিটো কথা কৈছিলোঁ মই। মানে পিছফালৰ পৰা আহি যদি কোনোবা বাইক চাইকে গাড়ীত খুন্দিয়াই দিয়ে তেতিয়া আপোনাৰ বডিটো, আমাৰ বডিত কোনো ধৰণৰ স্ক্ৰেচ নপৰে। তাৰমানে এই গাড়ীখন ৰাখি দিব। আন বৰ্তমান এক্সিষ্টিং যিমানখিনি গাড়ী মাৰ্কেটত চলি আছে প্ৰায় বেছিখিনি গাড়ীতে এনেকুৱা ধৰণৰ গাৰ্ড, ইমান শক্তিশালী গাৰ্ড নিদিয়ে। মই খুব কম দেখিছোঁ, আমি মানে খুব কম গাড়ীতে এনেকুৱা ধৰণৰ গাৰ্ড দিয়া হয়, কাৰণ এইবিলাকত এটা এক্সট্ৰা খৰচ পৰে। আমাৰ গাড়ী সেইকাৰণে অলপ ভাল মাৰ্কেটত এতিয়া আমাৰ ভাল আমি স্থান পাইছোঁ, কাৰণ গাড়ীবিলাকত ধুনীয়াকৈ আমি ডিজাইন কৰিছোঁ গাড়ীবিলাক। আৰু ডিজাইনৰ ওপৰত কিন্তু দামটো আমি বৰ বিশেষ লোৱা নাই। আন মাৰ্কেটত যেনেকৈ বেলেগ গাড়ী চলি আছে তেনেকৈ আমাৰ দামবিলাক আছে। এই গাড়ীখন এতিয়া টেষ্ট ড্ৰাইভ কৰিছে, মিদুলে টেষ্ট ড্ৰাইভ কৰি আহিলে, এবাৰ চাইছে গাড়ীখন। সৰু সুৰা কিছুমান বস্তু থাকে, এইবিলাক ভালকৈ গাড়ীখন চলিছে নাই, গাড়ীখনৰ সকলোবিলাক পাৰ্ট চেক ভালকৈ কাম কৰি আছে নাই, গতিকে গোটেইবিলাক চাই মেলি দিয়া হয়। গতিকে ভিউৱাৰ্ছ আপোনালোকে আহিব আমাৰ তাত। যদি আপোনালোকে ভাবিছে যে আমাৰ ব্ৰেণ্ডৰ LE ব্ৰেণ্ডৰ গাড়ী এখন ল'ম বুলি, বা বেংক ফাইনেন্সৰ জৰিয়তে আপুনি ল'ম বুলি ভাবিছে গাড়ীখন, তেতিয়াহ'লে আমাৰ ডিলাৰত আহিব, আপোনালোকে যোগাযোগ কৰিব। গাড়ীবিলাক খুব ধুনীয়া গাড়ী হয়। আৰু আমাৰ চেনেলটো চাই থাকিব, চেনেলত কিছুমান অফাৰ আহি থাকে। অফাৰত ধৰক গাড়ীবিলাক আমি কৰোঁ। এয়া আমি গাড়ীখন ডেলিভাৰী দিছোঁ তেখেতক। গাড়ীখন এতিয়া লৈ যাব তেখেতে আমাৰ পৰা। তেখেতে আহি পালেহি, তেখেতেও বহুত সুখী হৈছে গাড়ীখন, মানে ভাল পাই পেলাই। আমি গাড়ীখন ইয়াত ডেলিভাৰী দিছোঁ, তেখেতে এতিয়া গাড়ীখন লৈ যাব। গতিকে বেংক ফাইনেন্সত যদি আপোনালোকে তেনেকৈ লওঁ বুলি ভাবে আহিব আমাৰ তাত। আমাৰ ডিলাৰ ত্ৰিবেণী হলৰ ওচৰত আছে। ত্ৰিবেণী হলৰ পৰা মুনলিত স্কুলৰ ওচৰত, মুনলিত স্কুলৰ জাষ্ট কাষতে আমাৰ ডিলাৰ লাগি আছে, চিলিকন অট'টেক। আপোনালোকে আহিলে দেখা পাব। ইয়াতো গাড়ীবিলাক আমাৰ থোৱা থাকে, বিভিন্ন ধৰণৰ গাড়ী, বিভিন্ন কালাৰৰ গাড়ী, বিভিন্ন মডেলৰো গাড়ী আছে। লোডাৰ গাড়ীও আছে। আপোনাৰ যদি কাৰোবাক মাল টানা গাড়ী লাগে তেতিয়াও কৰিব। আৰু স্কিমবিলাক সময়ে সময়ে স্কিমবিলাক চেঞ্জ হৈ থাকে। স্কিমবিলাকৰ বিষয়ে আমি ভিডিঅ'ত আপলোড কৰি থাকোঁ। যেতিয়া আমাৰ হাতত কিবা এটা স্কিম আহে, ধৰক আজি কিবা এটা গাড়ীৰ লগত ফ্ৰী আছে, বা আজি গাড়ীৰ লগত ডিছকাউণ্ট আছে, বা আজি ফ্ৰী ছাৰ্ভিচিং আছে, তেতিয়া আমি
ভিডিঅ'ৰ মাধ্যমেৰে বস্তুটো প্ৰকাশ কৰি দিওঁ, তেতিয়া আপোনালোকে যদি চেনেলটো আমাৰ ছাবস্ক্ৰাইব কৰি থয় তেতিয়াহ'লে নিশ্চয় গম পাব ভিডিঅ'টোৰ থ্ৰুদি। যেতিয়া আপোনালোকলৈ নটিফিকেশ্যন যাব, ছাবস্ক্ৰাইব কৰি থ'ব, সেইকাৰণে চেনেলটো নটিফিকেশ্যন যাব। নটিফিকেশ্যন যোৱাৰ লগে লগে আপোনালোকে গম পাব, পাই লৈ সেই অফাৰটো আপোনালোকে গাড়ীখন কিনিব পাৰিব বা সেই অফাৰটোৰ সুবিধা ল'ব পাৰিব। গতিকে ভিউৱাৰ্ছ, আপোনালোকে আহিব আমাৰ তাত, চেনেলটো চাই থাকিব, ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আমাক এনেধৰণে মৰম দি যাব, আমাৰ ডিলাৰত আহিব। গতিকে সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। আমাক অলৰেডি আমাৰ ভিউৱাৰ্ছে বহুত মৰম দিছে, সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। আমাৰ ডিলাৰটো চিলিকন অট'টেক হয়, গম পাইছে আপোনালোকে লোকেশ্যনটো। আহিব, বহুত বহুত ধন্যবাদ, থেংক ইউ।